হেল্ল' ষ্টুডেণ্টছ, নমস্কাৰ জনাইছোঁ। আজি নতুন ভিডিঅ' এটা লৈ আহিছোঁ। ইয়াৰ আগৰটো ভিডিঅ'ত আমি আলোচনা কৰিছিলোঁ যে জনজাতি বুলিলে কি বুজা আৰু জনজাতিৰ বৈশিষ্ট্যসমূহ আলোচনা কৰা এই কুৱেশ্যনটো, আৰু লগতে আমি এটা ইম্পৰ্টেণ্ট কুৱেশ্যন লগত আহিব পাৰে যে বা বেলেগ এটা বা অৰ বুলি আহিব পাৰে যে জনজাতি বুলিলে কি বুজা, জনজাতিৰ পৰিৱৰ্তনৰ কাৰণসমূহ আলোচনা কৰা। গতিকে এই প্ৰশ্নটো কেনেধৰণেৰে আমি উত্তৰ লিখিব লাগিব তাক লৈ আমাৰ কিছুমান দ্বিধা থাকিব পাৰে এই বিষয়টো লৈ। গতিকে মই আজি এই ভিডিঅ'টোত তোমালোকক এই বিষয়টোৰ ওপৰত সম্পূৰ্ণ নিজা দৃষ্টিভংগীৰ ফালৰ পৰা সম্পূৰ্ণভাৱে সহজ আৰু সৰলকৈ ক'বলৈ যত্ন কৰিম, যাতে তোমালোকৰ পৰীক্ষাৰ সময়ত এই বিষয়টো অতি সহজ হৈ পৰে। তো আমি ষ্টাৰ্ট কৰোঁ ভিডিঅ'টো। তাৰ আগত মই এটা কথা ক'বলৈ বিচাৰিছোঁ, অনুৰোধ কৰিব বিচাৰিছোঁ যে যদি কোনোৱে চাই থকা কোনো ষ্টুডেণ্টে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ অনুৰোধ কৰিছোঁ। লগতে এটা কমেণ্ট দিবলৈ অনুৰোধ কৰিছোঁ যে কোন কলেজৰ পৰা বা কোন বিদ্যালয়ৰ পৰা তেওঁ এই ভিডিঅ'টো আচলতে চাই আছে, কোন বিদ্যালয়ত তেওঁ পঢ়ে। গতিকে বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আমি ফাৰ্ষ্ট অফ অল এটা পইণ্ট আমাৰ ইয়াতে মিছ হৈ গৈছে, যিটো মই আচলতে ফটো ক্লিক কৰোঁতে ল'ব নোৱাৰিলোঁ। সেই পইণ্টটো হৈছে যে শিক্ষাৰ প্ৰসাৰ। আমি গম পালোঁ যে জনজাতি বুলিলে কি বুজা, আমি যোৱাটো যিটো ভিডিঅ' সেই ভিডিঅ'টো নিশ্চয় চাইছোঁ, বা যদি কোনোৱে নাই চোৱা নিশ্চয়কৈ এই চেনেলটোতে পাই যাব ইয়াৰ আগৰটো ভিডিঅ', গতিকে নিশ্চয় চাব। তাৰ আগত আমি ইয়াৰ এই জনজাতিসকলৰ যি পৰিৱৰ্তন, জনজাতিসকলৰ যি ব্যৱস্থালী পৰিৱৰ্তন বা জনজাতিৰ যি এটা পদ্ধতিগত পৰিৱৰ্তন, এই পৰিৱৰ্তনবিলাক কিহৰ কাৰণে আহিছে, এই পৰিৱৰ্তনবিলাকৰ বিষয়ে আমি আচলতে আজি আলোচনা কৰিব লৈছোঁ কাৰণসমূহ। গতিকে প্ৰথমটো কাৰণ হৈছে শিক্ষাৰ প্ৰসাৰ। আমি যদি শিক্ষাৰ প্ৰসাৰৰ বিষয়ে আলোচনা কৰিবলৈ বিচাৰোঁ, তেতিয়া শিক্ষাৰ প্ৰসাৰৰ ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে শিক্ষাৰ প্ৰসাৰৰ বাবে পাশ্চাত্য যি শিক্ষা, এই শিক্ষা ব্যৱস্থাটো আমাৰ যেতিয়াই জনজাতিসকলৰ মাজত প্ৰচলিত হ'বলৈ ধৰিলে বা বিভিন্ন স্কুল কলেজৰ জৰিয়তে বা শিক্ষানুষ্ঠানৰ জৰিয়তে যেতিয়া এই শিক্ষা তেওঁলোকে আহৰণ কৰিবলৈ ধৰিলে, তেতিয়া ডেফিনেটলি তেওঁলোকৰ কিছুমান যি পুৰণা সংস্কৃতি, এই সংস্কৃতি বা আমি ক'ব কালচাৰেল নিয়ম, নীতি নিয়ম, এই নীতি নিয়মক কিছু সালনি হ'বলৈ আৰম্ভ কৰিলে। কাৰণ শিক্ষাৰ প্ৰসাৰে কিছুমান আমাৰ অন্ধবিশ্বাস দূৰ কৰাত আমাক সহায় কৰিলে, আৰু আমি কিছু ক্ষেত্ৰত আমাৰ বৈজ্ঞানিক দৃষ্টিভংগীৰে সেই কথাবিলাক ফঁহিয়াই চোৱা, বিবেচনা কৰি চোৱাৰ বিষয়ে আমি কি কৰিব পাৰিলোঁ, তাক বিচাৰি উলিয়াব পাৰিলোঁ, যাৰ বাবে আমি ক'ব পাৰোঁ যে যি জনজাতিসকলৰ ধৰ্মীয় বিশ্বাস বা যি কিছু পুৰণিকলীয়া পৰম্পৰাগত বিশ্বাস, সেই পৰম বিশ্বাসৰ ক্ষেত্ৰত তেওঁলোকৰ অলপ হ'লেও সাল সলনি আহিবলৈ আৰম্ভ কৰিলে। গতিকে আমি নেক্সট যদি কুৱেশ্যনটো নেক্সট পইণ্টটো যদি আমি পঢ়িবলৈ যত্ন কৰোঁ, সেইটো হৈছে পাশ্চাত্যকৰণ। পাশ্চাত্যকৰণ প্ৰক্ৰিয়াৰ প্ৰাচ্যৰ সকলো মাজে প্ৰভাৱ পেলাইছে, জনজাতিসকলৰ পাশ্চাত্য সংস্কৃতি অনুকৰণ কৰাৰ ফলত কিছুমান নিজ সামাজিক সাংস্কৃতিক পদ্ধতি ত্যাগ কৰিছে, ফলত সমাজৰ পৰিৱৰ্তন হৈছে। ইয়াত কি কোৱা হৈছে যে পাশ্চাত্য সমাজৰ কিছুমান সংস্কৃতি অনুকৰণ কৰিবলৈ আৰম্ভ কৰিছে। পাশ্চাত্যকৰণৰ ফলত আমি বিভিন্ন মাধ্যমৰ যোগেদি, যেনে ধৰি লওক মোবাইল ফোন হৈ গ'ল, যেনে টিভি, ৰেডিঅ'জ বা তেনেকুৱা ধৰণৰ বিভিন্ন মাধ্যমৰ জৰিয়তে আমি যেতিয়া পাশ্চাত্য সংস্কৃতিৰ বিষয়ে জানিব পৰা হ'লোঁ বা দেখিবলৈ পালোঁ, তেতিয়া তাক আমি অনুকৰণ কৰিবলৈ আৰম্ভ কৰিলোঁ। আৰু অনুকৰণ কৰাৰ লগে লগে আমাৰ যি পৰম্পৰাগত ব্যৱস্থা হ'ল, তাত কিছু কি হ'ল, সাল সলনি হ'বলৈ আৰম্ভ কৰিলে। এইটো এটা দ্বিতীয় পইণ্ট বুলি আমি আলোচনা কৰিব পাৰোঁ। নেক্সটটো হৈছে সংস্কৃতকৰণ। সংস্কৃতকৰণ বা সংস্কৃতিকৰণ, এই যিটো টাৰ্ম, এই টাৰ্মটো বুজায় যে বেলেগৰ যি উচ্চ ব্যৱস্থা, উচ্চ জাতিৰ লোক, এই উচ্চ জাতিৰ সংস্কৃতি আমি যদি অনুকৰণ কৰি নিজৰ সংস্কৃতিক, সংস্কৃতিৰ ভিতৰ অন্তৰ্গত কৰি আমি নিজৰ সংস্কৃতি কিছুমান নীতি নিয়ম সাল সলনি কৰোঁ, তেতিয়া আমি ইয়াক সংস্কৃতিকৰণ বুলি কওঁ। আৰু সেই সংস্কৃতিকৰণৰ জৰিয়তেও কি হৈছে, যি আমাৰ যি পদ্ধতিগত ব্যৱস্থা আছিল, পৰম্পৰাগত ব্যৱস্থা আছিল জনজাতিসকলৰ, এই জনজাতিসকলৰ পৰম্পৰাগত বিশ্বাসৰ ক্ষেত্ৰতো সাল সলনি ঘটিছে। নেক্সট আমি যদি পইণ্ট আলোচনা কৰিবলৈ বিচাৰোঁ, সেইটো পইণ্ট হৈছে উদ্যোগীকৰণ।
উদ্যোগীকৰণ প্ৰক্ৰিয়াৰ ফলতে বিভিন্ন উদ্যোগ স্থাপনে জনজাতীয় সমাজৰ পৰিৱৰ্তন আনিছে। উদ্যোগ খণ্ডত বৰ্তমান জনজাতি লোকক উদ্যোগিক বনুৱা আৰু উদ্যোগিক কৰ্মচাৰী হিচাপে পোৱা যায়, যাৰ ফলত পৰম্পৰাগত জনজাতীয় বৃত্তিত পৰিৱৰ্তন আনিছে। মানে উদ্যোগীকৰণৰ ফলত কি হৈছে, উদ্যোগমুখী হৈছে, মানুহবিলাক উদ্যোগত কাম কৰিবলৈ আৰম্ভ কৰিছে। তেনে ক্ষেত্ৰত নিজৰ যি পৰম্পৰাগত কৃষি ব্যৱস্থাৰ কৃষি খণ্ডতেই হওক বা বৃত্তিৰ কথা কৈছোঁ বা বিভিন্ন কমাৰ কঁহাৰ এনেকুৱা ধৰণৰ যি বৃত্তি তেওঁলোকৰ আছিলে পৰম্পৰাগত, এই বৃত্তিবিলাক তেওঁলোকে ত্যাগ কৰি সেই উদ্যোগিক খণ্ডত কাম কৰিবলৈ আৰম্ভ কৰিছে। আমি নেক্সট পইণ্টটো যদি আলোচনা কৰিবলৈ বিচাৰোঁ, সেইটো হৈছে নগৰীকৰণ। ক্ষিপ্ৰ নগৰীকৰণৰ বাবে বৰ্তমান বহু জনজাতীয় লোকে নগৰ অঞ্চলতে বাস কৰিবলৈ লৈছে। নগৰৰ বিভিন্ন মানুহৰ সংস্পৰ্শত বসবাস কৰাৰ ফলত বিবাহ, ভক্ষাভক্ষ, ধৰ্ম আদিৰ বিভিন্ন দিশত জনজাতিসকলৰ পূৰ্বৰ প্ৰচলিত নীতিৰ পৰা আঁতৰি আহিছে। গতিকে বুজিব পৰা হ'ল যে নগৰীকৰণৰ ফলত বিভিন্ন লোকসকলৰ মাজত নগৰ যি ব্যৱস্থা, নগৰত আমি একেলগে বসবাস কৰোঁ, বিভিন্ন লোক থাকে, বিভিন্ন জেগাৰ বিভিন্ন ঠাইৰ লোকসকল থাকে, তেওঁলোকৰ সকলোৰে সংস্কৃতি বেলেগ বেলেগ, পৰম্পৰাগত খাদ্যাভ্যাস বেলেগ, পৰম্পৰাগত চিন্তাধাৰা বেলেগ। গতিকে সেই সকলোখিনি এছিমিলেশ্যন ঘটি এটা কি হ'ব পাৰে, যি আমাৰ জনজাতীয় ব্যৱস্থা, জনজাতীয় ব্যৱস্থাত কি হ'ব পাৰে, চেঞ্জেছ আহিব পাৰে। তাৰপিছত আৰু এটা নেক্সট পইণ্টৰ আমি কথা যদি আলোচনা কৰিব যাওঁ, সেইটো হৈছে যাতায়াতৰ উন্নতি। যাতায়াতৰ উন্নতিৰ ফলত আমি এঠাইৰ পৰা আন ঠাইলৈ যাব পৰা হৈছোঁ, আৰু হোৱাৰ লগে লগে আমি বিভিন্ন জাতিৰ লোকসকলৰ লগত আমি কথা বাৰ্তা হ'ব পৰা হৈছোঁ বা দেখিবলৈ পাইছোঁ, আৰু দেখাৰ লগে লগে আমি তাৰ যি নীতি নিয়ম, ৰুল ৰেগুলেশ্যন, এইখিনি আমি ফ'ল' কৰিবলৈ আৰম্ভ কৰিছোঁ। আৰু ফ'ল' কৰি আমি আমাৰ যি ব্যৱস্থা, আমাৰ যি জনজাতীয় ব্যৱস্থা, আমি সেইখিনিত কি কৰিছোঁ, সাল সলনি ঘটাবলৈ ধৰিছোঁ বা সক্ষম হৈছোঁ আমি। তাৰপিছত নেক্সট আমি যদি এটা পইণ্ট পঢ়িবলৈ যাওঁ, সেইটো হৈছে আমি যদি কওঁ চৰকাৰী সুবিধা। জনজাতিসকলক, অজনজাতীয় লোকসকলক সমানে আগবঢ়াৰ বাবে ভাৰত চৰকাৰে জনজাতিসকলৰ প্ৰতি কিছু বিভিন্ন সুবিধা আগবঢ়াইছে, আৰু এই সুবিধাসমূহ গ্ৰহণ কৰি তেওঁলোকে কি কৈছে, বিভিন্ন ধৰণেৰে সকলো জাতিৰে লগত সমানে খোজ মিলাই বিভিন্ন ধৰণৰ সাল সলনিৰ জৰিয়তে নিজকে প্ৰতিষ্ঠিত কৰিব পাৰিছে। গতিকে এইটো এটা পইণ্ট হ'ব পাৰে। গতিকে নেক্সট আৰু যদি এটা পইণ্ট যদি আমি আলোচনা কৰোঁ, সেইটো আটাইতকৈ সহজ পইণ্টটো আমি আলোচনা কৰিবলৈ যত্ন কৰিম, সেইটো হৈছে ধৰ্মীয় কাৰণ বা অৰ্থনৈতিক দিশ। গতিকে অৰ্থনৈতিক দিশৰ ক্ষেত্ৰত আমি যদি ক'ব পাৰোঁ, চৰকাৰৰ নতুন ভূমি নীতি বা উদ্যোগ স্থাপনৰ বাবে কৰা প্ৰচেষ্টাৰ চৰকাৰী ঋণ আদি সুবিধাৰ ফলত জনজাতিসকলৰ অৰ্থনৈতিক দিশ পৰিৱৰ্তন হৈছে। বৰ্তমান জনজাতিসকলে উদ্যোগ আদি মনোনিৱেশ কৰিব পৰা হৈছে। এইটো এটা আৰু এটা পইণ্ট, আৰু নেক্সট পইণ্টটো মই পঢ়িয়ে দিছোঁ যিটো সহজে হয়, ধৰ্মীয় দিশ। ধৰ্মীয় কাৰণতো জনজাতীয় সমাজত পৰিৱৰ্তন হোৱা দেখা গৈছে। শিক্ষাৰ প্ৰসাৰ, পাশ্চাত্যকৰণ সংস্কৃতি, নগৰীকৰণ আদি জনজাতিসকলৰ তেওঁলোকৰ পৰম্পৰাগত ধৰ্মীয় বিশ্বাস থকা ভুল ধাৰণা আৰু হিন্দু, বৌদ্ধ, খ্ৰীষ্টান আদি ধৰ্ম গ্ৰহণ কৰিবলৈ লৈছে। গতিকে ধৰ্মীয় বিশ্বাসৰ ক্ষেত্ৰতো তেওঁলোকৰ কি হৈছে, পৰিৱৰ্তন আহিছে, বা আমাৰ জনজাতীয় লোকসকলৰ মাজত পৰিৱৰ্তন আহিছে, কিয়নো তেওঁলোকে বিভিন্ন পাশ্চাত্যকৰণ, সংস্কৃতিকৰণ, ধৰ্মীয়কৰণ, নগৰীকৰণ আদিৰ বাবে জনজাতিসকলে তেওঁলোকৰ পৰম্পৰাগত যিবিলাক ব্যৱস্থা সেইখিনি এৰিব লগা হৈছে, কিয়নো তেওঁলোকে সকলোৰে লগত মিলি থাকিব লগা হৈছে। গতিকে ইয়াৰ উপৰিও বিভিন্ন কাৰণ দেখিবলৈ পোৱা যায় বুলি কৈছে পৰিৱৰ্তনৰ। বৰ্তমান জনজাতীয় অজনজাতীয় সমাজৰ দৰে আগবাঢ়ি গৈছে, হয়তো অদূৰ ভৱিষ্যতে জনজাতিসকলৰ পিছপৰা জনগোষ্ঠী হৈ নাথাকিব, যিহেতু আমি ক'বলৈ পাওঁ যে জনজাতিসকল পিছপৰা, কিন্তু এতিয়া বৰ্তমান আমি তেওঁলোকক পিছপৰা বুলি ক'ব নোৱাৰিম, কিয়নো তেওঁলোক দিনক দিনে আমাৰ অজনজাতীয় লোকসকলৰ লগত সমানে খোজ মিলাই আগবাঢ়ি গৈ আছে, আৰু ভৱিষ্যতে তেওঁলোকে আগবাঢ়ি যোৱাত আমাৰ সমানে খোজ মিলাব পৰা হ'ব, বা আমি জনজাতি হিচাপে তেওঁলোকৰ লগত একেধৰণেৰে থাকি থকা খোৱা লোৱা আমি কৰিবলৈ আৰম্ভ কৰিম। গতিকে সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে, আৰু নেক্সট ভিডিঅ'ৰ বাবে ডেফিনেটলি এইটো চেনেল ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বেল আইকনটো দবাই ৰাখিব। সকলোকে ধন্যবাদ জনাইছোঁ, এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। শুভৰাত্ৰি।